पखी उड़े पाखी मिली पाई मुकोली दूसो कोते आकी है पहाड़े सोबी होई बाउली भांगे पोखी मन होते नुआ पुन बिसरा है पाए ओ तो दिने बांधी लोले मन कोरी ले पन हाहे रे मिली दिए তই এনেকুৱা এটা কাম কৰিব পাৰিবি বুলি মই সপোনতো ভবা নাছিলো। মোৰ ভুল হৈ গ'ল ৰশ্মি, বহুত ডাঙৰ ভুল কৰিলো মই। আজিলৈকে ঘৰখনৰ সকলো দায়িত্ব সকলো সিদ্ধান্ত দেউতাৰ মতে হৈছে আৰু মই দেউতাৰ কথা পেলাব নোৱাৰো। আপোনালোক যাওক, মই পাছত এপাক আহিম। আৰু খুৰা, আপুনি কিন্তু সম্পূৰ্ণ ৰেষ্টত থাকিব। ঠিক আছে, বহা যাওক। অলকেশ দা, ক'ৰবালৈ যায়? অঁ, তুমি ক'ত যোৱা? খুৰাৰ ওচৰলৈ আহিছোঁ। তেওঁক আজি ৰিলিজ দিব নহয়? ৰিলিজ দিব নহয়, দিলেই। তেওঁলোক এইমাত্ৰ গ'ল। হয় নেকি? চিন্তা কৰিব নালাগে, আহা, মই তোমাক ড্ৰপ কৰি দিম। ব'লো। কথাবোৰ ভাবি ভাবি মোৰ মাথাই কাম নকৰা হৈছে জানা। কি কথা ভাবিছে ইমানকৈ? দুবৰীৰ কথা। কিয় কৰিলে তাই মোৰ লগত এনেকুৱা? কিয় কৰিলে মানে, তাই তুষাৰক ভাল পাইছিল আৰু ঘৰৰ মানুহে সিহঁতৰ সম্পৰ্কটো মানি নল'ব বুলি ভাবিয়েই তাই তেনেকুৱা এটা সিদ্ধান্ত ল'লে। কিন্তু তাই মোৰ কথা এবাৰো নাভাবিলে কিয়? আপুনি জানো আপোনাৰ মনৰ কথাবোৰ তাই খুলি কৈছিল। ডাইৰেক্টলি কোৱা নাছিলোঁ, কিন্তু তাই মোৰ মনৰ ভাৱ বুজি পাব বুলি ভাবিছিলোঁ। আচলতে তাই বাৰু মোক বুজিও নুবুজাৰ ভাও ধৰিলে নেকি? এতিয়া মোৰ কি হ'ব তাইৰ অবিহনে? শুনক অলকেশ দা, মোৰ মতে আপুনি সকলোবোৰ কথা পাহৰি যোৱাটোৱে ভাল হ'ব। কাৰণ এইবোৰ কথা ভাবি থাকি মন বেয়া কৰি থাকি একো লাভ নহ'ব। কিন্তু সকলো কথা পাহৰো বুলি জানো পাহৰি যাব পাৰি? ট্ৰাই কৰিলে এই দুনিয়াত নোৱাৰা কাম একোৱেই নাই। বাৰু অলকেশ দা, মই ইয়াতেই নামো, মোৰ এটা কাম আছে। নাই, পাহৰো বুলিয়ে সকলো কথা পাহৰি যাব নোৱাৰোঁ। মই জানিবই লাগিব কিয় দুবৰীয়ে মোৰ লগত এনেকুৱা কাম কৰিলে। আপুনি কি বিচাৰি আছেনো? এ, মোৰ চশমাযোৰ ক'ত থলো জানো? পেপাৰ পঢ়ি বাহিৰৰ টেবুলতে এৰিলে চাগে। ক'লৈ যাবলৈ ৰেডি হৈছেনো? সকলোবোৰ জানি বুজিও কি যে প্ৰশ্নবোৰ কৰি থকা নহয় তুমি। ঐ, মইনো কেনেকৈ জানিম? আপুনি কিবা মোক কৈছিলে নেকি ক'ত ওলাই যাব? কিয়,
ইহঁতৰ বিয়াৰ বাবে ভাল দিন এটা চোৱাব নালাগিব জানো? লাগিবতো, মইতো আপোনাক কম কম বুলি ভাবিয়ে আছিলোঁ। তোমাৰ ভাবি থাকোঁতেই যাব। ইফালে মই এসপ্তাহৰ ভিতৰতে বিয়াৰ দিনটো ঠিক কৰি ঘৰ পামহি। এসপ্তাহৰ ভিতৰত বিয়া পাতিবলৈ হ'লে যা যোগাৰ কৰি হ'বগৈ জানো? যা যোগাৰ কৰিব লাগিব, মই আছোঁ, ল'ৰা দুটা আছে, কিয় নহ'ব হে? নহয়, হোৱাটো হ'বই, কিন্তু কোনো কিন্তু নাই। মই অবনী দেউৰ ওচৰত বিয়াৰ দিনটো চোৱাই আহোঁগৈ। তুমি তন্ময়ক ক'বা দুয়োটাই মিলি যাতে বিয়াৰ মোটামুটি লিষ্ট এখন ৰেডি কৰি ৰাখে। সোনকালে আহোঁ। মায়ে আজি মোক কি কৈছে জানা? কি কৈছে? সোনকালে বোলে আমাৰ বিয়াখন পাতি দিব। হয় নেকি? বৰ ভাল খবৰ এটা দিলা দেই। তাৰমানে তুমি আমাৰ বিয়াৰ বাবে এক্সাইটেড হৈ আছা? নিশ্চয়। সেনেকৈ দূৰে দূৰে লুকাই লুকাই তোমাৰ ওচৰলৈ আৰু কিমান আহিম? বিয়াখন হৈ গ'লে অনবৰতে মই তোমাৰ ওচৰতে থাকিব পাৰিম। কিয়? চাকৰি নকৰা? চাকৰি নকৰিলে মই তোমাক খুৱাম কি? তেনেহ'লে কামৰ সময়ত কাম, আৰু বাকী সময়বোৰ মই তোমাৰ লগত। যা, কোনোবাই দেখিব। সেইবাবেইতো মই বিয়াৰ বাবে এক্সাইটেড হৈ আছো। তেতিয়া অন্তত বীৰৰ দৰে নিজৰ ৰুমত এণ্ট্ৰি মাৰিব পাৰিম। তুমি ওচৰত থাকিলে মোৰো ভাল লাগে, কিন্তু কিন্তু কি? আমাৰ বিয়াখনত যদি দুইখন ঘৰে সমানে ছাপোৰ্ট কৰিলে হয় কিমান ভাল লাগিলহেঁতেন। সেইটো হয়, কিন্তু এটা কথা কি জানা, মানুহে ভবাৰ দৰে সকলোখিনি নাপায়। সেইবুলি নোপোৱাখিনি কথা ভাবি দুখ কৰি পোৱাখিনি যদি আদৰি নোলোৱা তেনেহ'লে জীয়াই থাকিবা কেনেকৈ? তুমি তোমাৰ ঘৰখনৰ কথা ভাবি মন বেয়া কৰি নাথাকিবা। আমাৰ ঘৰৰ মানুহবোৰ খুব মৰমীয়াল। তুমি যদি তেওঁলোকক মৰমেৰে আঁকোৱালি ল'ব পাৰা, চাবা তুমি তোমাৰ ঘৰখনৰ কথা পাহৰিয়ে যাবা। আৰু তোমাক বহুত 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 মৰম দিবলৈ মইতো আছোঁৱেই নে কি? দাদা, তই ইয়াত আছ? মইতো গোটেইখনতে বিচাৰি আছোঁ। নহয় মানে মই বুজিছোঁ বুজিছোঁ। পিছে বয়ে যদি পাৰ্মিশ্যন দিয়ে তই মোৰ লগত অকণমান আহিব লাগিব। অঁ বল। দাদাক আকৌ মোৰ লগত লৈ যোৱাৰ বাবে খং কৰি নাথাকিবা। একেবাৰে তোমাৰ ওচৰলৈ আহিব পৰা ব্যৱস্থা কৰিবহে আহিছোঁ। ৰুমটোত চিৰদিনৰ কাৰণে তলা মাৰি দিয়া, আৰু কোনো কাৰণতে যাতে সেইটো ৰুমত তলা কোনেও নুখোলে। চিৰদিনৰ কাৰণে তলা মাৰি দিয়া, আৰু কোনো কাৰণতে যাতে সেইটো ৰুমত তলা কোনেও নুখোলে। শুন, দেউতাই এই সপ্তাহৰ ভিতৰতে ডেট এটা ফিক্স কৰাৰ কথা কৈছে। গতিকে মই ভাবিছোঁ আমি দুটাই মিলি কেনেকৈ কি কৰিব পাৰি আলোচনা এটা কৰি চাওঁ। মইনো কি ক'ম, দেউতাই যেনেদৰে বিচাৰিছে আমি তেনেদৰে ব্যৱস্থা কৰি দিয়াই ভাল হ'ব। তই তেনেকৈ ক'লে কেনেকৈ হ'ব? বিয়া তোৰহে, গতিকে বিয়া কাক মাতিবি, কি খোৱাবি, এইবোৰ চব তোৰ মতেহে হ'ব। আৰু বৌৰ বাবে কাপোৰ গহনা, সেইবোৰতো বজাৰ কৰিব লাগিব নহয়। সেইবোৰনো মই ক'ত বজাৰ কৰিম? এইবোৰ কাম কৰিবলৈ মা আছে, নিহাৰিকা আছে, সিহঁতে কৰিব। মোতকৈ সিহঁতেহে এইবোৰ কাম জানিব। হ'ব বাৰু, সিহঁতেই কৰিব, কিন্তু তই বৌৰ লগত কথাটো এবাৰ আলোচনা কৰ। তেওঁ পচন্দ অপচন্দ মাহঁতে কেনেকৈ জানিব? হ'ব দে, মই তাইক সুধিম বাৰু। দেউতাই তোক আৰু মোক আলোচনা কৰি সোনকালে বজাৰ লিষ্টখন ৰেডি কৰিব কৈছে। সময় যিহেতু একেবাৰে কম, কামবোৰ খৰখেদাকৈ কৰিব লাগিব।
ইমান লৰালৰি কৰাতকৈ বিয়াখন কেইদিনমানৰ পাছত পতাহেঁতেনো হয় দেখোন। নাই নাই, এইবোৰ কথাত দেৰি কৰি থকাটো ভাল কথা নহয়। বিয়াখন সোনকালে হৈ গ'লে তই অন্ততঃ মাৰ ভয়ত লুকাই লুকাই বৌক লগ কৰিবলগীয়া নহয়। কি কণীটো লৈ ল, ব্ৰেড লাগিব তোক? দুখন দে। দুখন দুবৰী, তোমাৰ ৰিজাল্টটো পাই আমাৰ আজি কিমান আনন্দ লাগিছে, কেনেকৈ বুজাম? থেংক ইউ দেউতা, বুজাবলৈ ভাষাই নাই। ৰিয়েলি প্ৰাউড অফ ইউ। মাৰ মই বহুত লাগি তোমালোকৰ নিচিনা সকলো কামতে পাৰ্গত ল'ৰা ছোৱালী দুটা পাইছোঁ। নিজৰ ল'ৰা ছোৱালীকনো প্ৰশংসা কৰেনে? আপুনি যে কি মানুহ আৰু। যি প্ৰশংসাৰ যোগ্য তাক প্ৰশংসা কৰিব লাগিব, আৰু তেতিয়াহে সিহঁতে নিজৰ সঠিক পথত যাবলৈ উৎসাহিত হ'ব। সেইটো হয় বাৰু। আজি ওচৰ চুবুৰীয়া মানুহে তোমালোকক যেতিয়া প্ৰশংসা কৰিছিল, মই কিমান প্ৰাউড ফিল কৰিছোঁ সেইটো মইহে বুজি পাইছোঁ। মই বিচাৰোঁ তোমালোক এনেদৰে সদায় প্ৰশংসাৰ যোগ্য হৈ থাকা, আৰু তোমালোকক লৈ যেন আমি মানুহৰ আগত সদায় গৌৰৱ অনুভৱ কৰিব পাৰোঁ। তোমালোকে এনেকুৱা কাম কেতিয়াও নকৰিবা যিবিলাক কামে মাক আৰু মোক যাতে মানুহৰ আগত মূৰ তল কৰি থাকিবলৈ বাধ্য কৰে। ক'ত আছা? এইফালে আহাচোন প্ৰতিভা। কি হ'লনো ইমান হুলস্থুলকে মাতিছে যে? কি হ'লনো মানে, এতিয়াৰ পৰা ঘৰখনৰ মানুহবোৰে তাকুৰি ঘূৰা দি ঘূৰিব লাগিব। মানে অহা সপ্তাহৰ ভিতৰত ভাল দিন এটাই আছে, বুধবাৰৰ দিনটো। বুধবাৰ দেখোন পৰহিলৈ। সেইকাৰণেতো ক'লো এতিয়াৰ পৰা সকলো ভাগে ভাগে কামত লাগি যাব লাগিব, তেতিয়াহে সকলোবোৰ যোগাৰ হ'ব। তাৰমানে আপুনি পৰহিলৈ বিয়াখন পাতিম বুলি ভাবিলে? ভাবিছোঁ মানে বাহিৰে বাহিৰে পেণ্ডেলৰ মানুহৰ লগত মই কথাও পাতি আহিছোঁ, অলপ পিছতে সিহঁত পাবহি। কিন্তু ইমানবোৰ যোগাৰ দুদিনৰ ভিতৰত হ'বগৈ জানো? সম্ভৱ কৰিব লাগিব। ইহঁত দুটা ক'লৈ গ'ল? আছে ভিতৰতে, দুয়োটাই মিলি বিয়াৰ বজাৰৰ লিষ্ট বনাই আছে। তাৰমানে লিষ্টখন এতিয়াও ৰেডি হোৱা নাই? তন্ময়, তন্ময়, কি হ'ল দেউতা? হেৰা, তুমি যোৱাচোন সোনকালে মোক চাহ একাপ বাকী দিয়া, মই আকৌ এফালে ওলাই যাব লাগিব। ঠিক আছে। কি হ'ল দেউতা? বজাৰৰ লিষ্ট ৰেডি কৰিলি? আমি দুটাই আলোচনা কৰি ৰেডি কৰিলোঁ, তথাপিও তুমি এবাৰ ভালকৈ চাবাচোন, কিবা থাকি যাব পাৰে। হাতত সময় একেবাৰে কম, পৰহিলৈকে বিয়াৰ দিনটো ফাইনেল কৰিছোঁ, এতিয়াৰ পৰা সকলো হাতে কামে লাগিব লাগিব। কাইলৈ যদি মোৰ লগতো তেনেকুৱা কিবা এটা হয়, তোমালোকে মোকো ক্ষমা নকৰিবা? নকৰোঁ। পৰহিলৈ? এই সপ্তাহৰ ভিতৰতে ভাল দিন আছে বোলে। অহা সপ্তাহৰ দিন এটা ঠিক কৰাহেঁতেনো হয় দেখোন। দেউতাৰ দেৰি কৰি থাকিব খোজা নাই, একো নিয়ম নীতি নকৰাকৈ ছোৱালীজনী আছে ঘৰত, সমাজে কি ক'ব কচোন? কিন্তু ইমানবোৰ যা যোগাৰ সোনকালে হ'ব জানো? কৰিব লাগিব কষ্ট কৰি হ'লেও। তুষাৰ, তই দুবৰীৰ লগত আলোচনা কৰি কাপোৰ আৰু গহনাৰ লিষ্টখন কৰি ল, আৰু তাই যদি যাবলৈ বিচাৰে তাইকো বজাৰলৈ লৈ যাবি। আমিনো কিয় যাব লাগে,
নিহাৰিকা আৰু তুমি যোৱা। নহয়, বৌক এবাৰ কথাটো সুধি লোৱাটো ভাল হ'ব। তেওঁ যদি যাবলৈ ইচ্ছা নকৰে তেনেহ'লে আমি দুজনীয়ে যাম ন মা? মুঠতে দেৰি কৰি থাকিব নালাগে, হাতত সময় একেবাৰে নাই। কি হ'ল, চাহ হোৱাই নাই? গৈছো, মোৰ দেৰি হৈছে। দেখিলি দেউতাৰ হুলস্থুলখন? মুঠতে সকলোৱে নিজৰ নিজৰ কাম কৰি যা। নিহাৰিকা, কাপ এটা দিয়াচোন। মা, তোমাক কথা এটা ক'বলগীয়া আছে। ক, কি কথা আছিল? দুবৰী কথা। তাইৰ কথা এখন ঘৰ নুলিয়ালেই ভাল হ'ব নেকি? দেউতাৰে শুনিলে খং কৰিব। নহয় মা, কথাটো অলপ ভালকৈ ভাবি চোৱাচোন। তাই দুখ কৰিছে হয়, কিন্তু সেই বুলি তাইক আমি একেবাৰে ত্যাগ কৰি দিয়াটো তাইৰ প্ৰতি অন্যায় কৰা নহ'বনে? তাই যে আমাৰ প্ৰতি কিমান অন্যায় কৰিছে সেইটো ভাবি চাইছনে নাই? মানুহৰ আগত মুখ খুলিয়াব নোৱাৰা অৱস্থা কৰিলে, কিমান গৰ্ব কৰিছিল মানুহৰ আগত দেউতাৰে তাইৰ কথা কৈ। এতিয়া সেইবোৰ মই সকলো বুজিছোঁ মা, তথাপিও কওঁ, তাইক আমি ক্ষমা কৰি দিব নোৱাৰোঁনে? নাই, দেউতাৰে তাইক কেতিয়াও ক্ষমা নকৰে। আমি দুয়ো যদি দেউতাক বুজাবলৈ চেষ্টা কৰোঁ লাভ নাই। আৰু মই ভাবোঁ দেউতাৰে যিটো সিদ্ধান্ত লৈছে চিন্তা কৰিয়ে লৈছে, গতিকে তেওঁক এইবোৰ কথা কৈ বুজাবলৈ যোৱাটো ভাল কথা নহ'ব। তাৰমানে দেউতাৰ সিদ্ধান্তটোকে মানি লোৱাৰ বাহিৰে আমাৰ হাতত অন্য একো উপায় নাই? আজিলৈকে দেউতাৰ কোনো সিদ্ধান্তৰ ওপৰতে মই মাত মতা নাই, আৰু এতিয়াও নামাতো। তেন্তে কাইলৈ যদি মোৰ লগতো তেনেকুৱা কিবা এটা হয়, তোমালোকে মোকো ক্ষমা নকৰিবা? নকৰোঁ। তাৰমানে তুমি একোৱেই নোকোৱা? নাই, মোৰ একো ক'ব লগা নাই। তুমি তেনেকৈ কিয় কৈছা? তোমাক কি কি বস্তুৰ প্ৰয়োজন মোক ক'বলৈ কিয় বেয়া পাইছা? বেয়া পোৱাৰ প্ৰশ্নই নুঠে। মোৰ কথা হ'ল, তোমালোকৰ ঘৰৰ মানুহে আলোচনা কৰি মোক যি দিয়ে, যেনেকৈ বিয়াখন পাতে, মই তাতে সন্তুষ্ট। কিন্তু মায়ে কৈছে তোমাৰ লগত আলোচনা কৰি বিয়াৰ কাপোৰ গহনা এইবোৰ বজাৰ কৰিবলৈ আমি দুয়োটাই যাব লাগে। নাই নাই, মই বজাৰলৈ নাযাওঁ, তুমিয়ে যাবা মাৰ লগত। মই বুজিছোঁ, তুমি আচলতে আমাৰ বিয়াখনক লৈ যিমান হেপি হ'ব লাগিছিল সিমান হ'ব পৰা নাই, বেয়া মোৰো লাগিছে। আজি যদি দুয়োখন ঘৰৰ উপস্থিতিত আমাৰ বিয়াখন হ'লহেঁতেন কিমান ভাল লাগিলেহেঁতেন। সেইবোৰ কথা আৰু মই এতিয়া ভাবি নাথাকোঁ, কি হয় দেখা যাব। মই কৰা দুখৰ শাস্তি যদি মোক ঘৰৰ মানুহবোৰে মোক এনেদৰে দিব খুজিছে, তেন্তে মই দুখৰ শাস্তি গ্ৰহণ কৰিবলৈ নিজকে প্ৰিপেয়াৰ কৰিব লাগিব। আৰু তুমি এইবোৰ কথা ভাবি বেছি মন বেয়াকৈ নাথাকিবা, দুদিন পাছতে আমাৰ বিয়া, যোৱা বিয়া কামত লাগাগৈ। পক্ষী মন কোতেনো আপুন বিচৰাহে পায়।